है बाबू भाई रखी से बाबू भैया बाबू भैया बाबू भैया बाबू भैया बाबू भैया भैया बाबू भैया ही আছে আমি গামোচা গামোচা রাখি আছো মেথানি রাখি আছো বাবু ভাইয়া কানে রইছো আমি ওয়েট কই আছো ই বুলেট ল রাখি আছে সামিরা ওয়া গাইলে রাখি আছো আমি বাবু ভাইয়া কক্কটলা সামি ভাই কোহরা জাস্ট কোহরা পার হই আইছে বাবু ভাইয়া বলে বহুত উড়ি আইছে পুরা ফালি সরি আইছে গো ই আইছে মু এটা আহি আছে এটা দেখা মা তোমালোক ভিডিওটো চাই থাকিবা ভিডিওটো আপোনালোকে চাই থাকক বাবু ভাইয়া দেখিবই পাবো চাই থাকিবা দেই পিয়াম সঁচাকে পাৰ হ'ল জানো আমি অথনিৰ পৰা ৰখি আছো হা হা অঁ কেতিয়া পাৰ হ'ল তুমি দেখিছা নহয় ন আমি ৰৈ আছো ঠিক আছে হ'ব আহি পাব নাই আছে বাবু ভাইয়া পাৰ হৈ গ'ল জাষ্ট পাৰ হৈ গ'ল বিকাশ ছাত্ৰী বিকাশ ছাত্ৰী গ'ল হয় না বিকাশ ছাত্ৰী পাৰ হ'ল এই আমাক হাত দেখাইছে ফ্ৰেণ্ডছ বাবু ভাইয়া এ বাবু ভাই ৰখিছে বাবু ভাইয়া বাবু ভাইয়া বাবু ভাইয়া এটা মোক লোৱা ফটো লোৱা ফটো লোৱা আপোনাৰ হৰ ভিডিঅ' দেখতে হম লোক এ বাবু ভাইয়াক পাই গ'লো ফ্ৰেণ্ডছ বাবু ভাইয়া ফ্ৰেণ্ডছ বাবু ভাই ले लिया।